কোরিয়ান হলো। হ্যালো ওবা মইয়া আহি আছো তোমার ঘরত, ফিন্ড খেলাই দিয়াচোন তই। অ দুনি সকলকে হেলাই দিবি, মই যাই আছো। অ অ মই মানুহটোক কৈ আহো ৰ, মাইনাও বোলে আহি পালা। মাক পুতাক দুয়োটা একেবাৰে একে নিচিনা। হেলা মাইনা আহি ৰখি আছে, ক'ত বা গেলকেইটা? মইহে যাব লাগে নে? পিঠা বনোৱা, তই জোল বনোৱা, আঞ্জা বনোৱা, তৰকাৰী যি বনোৱা বনাই থাকে শিকিলে মই নাজানো। তাতে জুলকে দিলে হল যে হাজিৰা মাতবি, নহলে হৰণ তাতে আনবি। কাম বহুত আছে, পৰি দেখা নাই মাইনাক লৈ গে যা। বিহুৰ কাম বন কৰবা দি থৈ আহিছোঁ। হলিও আৰু ইমান ভাগৰ লাগিছে, ভাগৰ লাগবি আকৌ বহু ৰাস্তা কথাই আহিছা। কিন্তু ইমান কাম কষ্টিয়ে পিন্ধি বিহু বুলি ভুলবাৰ নাই। চুঙা পিঠা পোৱা বাঁহ কাটছি হয় নেকি? অ বাইদেউনো কি কষ্টি, সেইটো সংখ্যা আছে দিয়া পিছে যৌ যৌ বাপ। গাড়ীয়ে গাড়ীয়ে বা কথা দিব পাৰে, গাড়ীয়ে গাড়ীয়ে আৰু বা খা গাড়ী আলহী আহি আমাৰ ঘৰত মই গুচি যাওঁ।
আনছো আনছো আনছা যদি পিন্ধি লৈ গৈ যা পিন্ধি বুজা অ যো যো তাৰ পিন্ধি লৈ যাবা